নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নতুন ৰেচিপি এটালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি বনাম শ'ল মাছ আৰু মূলা এয়া মাছ আৰু এয়া মূলা আহক কেনেকৈ বনাম এতিয়া মূলাকেইটা বাকলি গুচাই লৈ টুকুৰা টুকুৰিকৈ কাটি ল'ম আপোনালোকে গোটেইকেইটা মূলা পিহিও দিব পাৰে মই যেনিবা এটা মূলা টুকুৰা টুকুৰিকৈ দিছো আনটো মূলা পিহি দিছো আৰু এই ঠাইডোখৰ দেখিছে নহয় এইডোখৰ মই এনেকেই দিম আনফালে মই মাছত হালধি নিমখ সানি অকণ মেৰিনেট হ'বলৈ দি বাকী এটা প্ৰেছাৰ কুকাৰত দালি অকণমান দি মূলাকেইডোখৰ দি ভালদৰে ধুই পখালি লৈ সিজাই লৈছোঁ আনফালে কেৰাহীটো পাতি দিছোঁ এতিয়া কেৰাহী গৰম হ'ল তাত তেল দি তেলখিনিও গৰম হ'ল এতিয়া মাছ কেইডোখৰ তাত দি ভালদৰে ভাজি লৈ এতিয়া বাচি ৰখা তেলখিনিত এতিয়া মাছ ভজা তেলখিনিতে গোটা মছলাকেইটা দি দিছোঁ তেজপাত শুকান জলকীয়া পাঁচফোৰণ আৰু পিঁয়াজ দি ভালদৰে অকণমান ৰঙচুৱা হোৱাকৈ ভাজি ল'ম যে তাতে আদা নহৰু তেজ দি আৰু হালধি গুড়া দি ভালদৰে সেইখিনি ভাজি ল'ম সেইখিনি ভালদৰে ভাজি ল'ম তাতে সিজাই ৰখা মূলাকেইটাৰ পানীখিনি টুকি দি ৰুকি এনেকৈ সেইখিনি ভালদৰে ভাজি তাতে নিমখ দিব সোৱাদ অনুসৰি আৰু জলকীয়া গুড়ি জিৰা গুড়া দি ভালদৰে আকৌ এবাৰ ভাজি ললোঁখিনি ভাজি থোৱাৰ পিছত গৰম কৰি ৰখা পানীখিনি তাত দি দিলোঁ এতিয়া এইখিনি উতল আহিবলৈ দিম আৰু এই উতল অহাৰ পিছত তাতে মাছখিনি ডখৰ দিলোঁ দি আকৌ উতলিবলৈ দিম এয়া উতলিলে মাছখিনি মাছখিনি নৰম হ'ল তাতে এতিয়া জালুকৰ গুড়া দি দুই মিনিট ঢাকি দিম ঢাকি দিয়াৰ পিছত এইখিনি খাবলৈ ৰেডি হৈ গ'ল এয়া মোৰ মূলা সৈতে শ'ল মাছত